বৰ্তমান সময়ত চৰকাৰে নৱপ্ৰজন্মক ক্ৰীড়াৰ প্ৰতি আৰু অধিক আগ্ৰহী তথা প্ৰতিভা বিকাশৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা তথা সুবিধা প্ৰদান কৰি আহিছে। ঠিক তেনেদৰে গ্ৰাম্যাঞ্চলতো ক্ৰীড়াৰ প্ৰচাৰ প্ৰসাৰ আৰু যুৱ খেলুৱৈৰ প্ৰতিভা বিকাশৰ বাবে বৰপুখুৰীত অনুষ্ঠিত কৰা হয় বেডমিণ্টন প্ৰতিযোগিতা। স্থানীয় যুৱ সমাজৰ প্ৰতিভা বিকাশ তথা বেডমিণ্টন খেলৰ প্ৰতি আৰু অধিক আগ্ৰহী কৰি তুলিবৰ বাবে বৰপুখুৰী বেডমিণ্টন এছ'চিয়েশ্যনে গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ। বৰপুখুৰী বেডমিণ্টন এছ'চিয়েশ্যন আৰু পদুমকৰি সংঘৰ সহযোগত অনুষ্ঠিত কৰা হয় এই দিবানৈশ বেডমিণ্টন প্ৰতিযোগিতা। এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা এই প্ৰাইজমণি বেডমিণ্টন খেলখনত বিভিন্ন ঠাইৰ বচা বচা খেলুৱৈসকলে অংশগ্ৰহণ কৰে। ওদালগুৰি জিলাৰ কলাইগাঁৱত অনুষ্ঠিত হোৱা এই বেডমিণ্টন প্ৰতিযোগিতাত প্ৰায় 30টাতকৈ অধিক দলে অংশগ্ৰহণ কৰে। ভোগালী বিহু উদযাপনৰ লগত সংগতি ৰাখি বৰপুখুৰী অঞ্চলৰ যুৱকসকলে সমন্বয় আৰু ভাতৃত্ববোধৰ এক বাৰ্তাৰে গ্ৰাম্যাঞ্চলৰ প্ৰতিভাক আগবঢ়াই নিবলৈ প্ৰয়াস কৰা বুলি মন্তব্য কৰে। আমি বৰপুখুৰী বেডমিণ্টন এছ'চিয়েশ্যনৰ তৰফৰ পৰা সদৌ ৰাইজলৈ আন্তৰিক অভিনন্দন আৰু ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি আজি দিনগতীয়া কাৰ্যসূচীৰে দিবানৈশ দ্বৈত বেডমিণ্টন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ বৰপুখুৰী বেডমিণ্টন এছ'চিয়েশ্যনৰ হৈ। আমি এইকাৰণেই কৰিছোঁ যে আমাৰ গ্ৰাম্যাঞ্চলত এনেকুৱা ক্ৰীড়া হ'ব লাগে। আমি ভাবোঁ আমাৰ অঞ্চলতো প্ৰতিভা আছে, প্ৰতিভা বিকাশৰ কাৰণে আমাৰ মাত্ৰ এখন মঞ্চ লাগে, সেই মঞ্চখন আমি নিজে তৈয়াৰ কৰিব লাগিব আৰু সেইবাবে আমি এখন খেল আজি অনুষ্ঠিত কৰিছোঁ। আপোনালোকে আশীৰ্বাদ কৰক যাতে আমি আগলৈ এনেকুৱা ধৰণৰ খেল অনুষ্ঠিত কৰি আগবাঢ়িব পাৰোঁ। আমাৰ প্ৰতিভা সন্ধানেই মূল উদ্দেশ্য আমাৰ। আমি অনাগত ভৱিষ্যতেও এনেদৰে খেল পাতিম। আজি যথেষ্ট সঁহাৰি পাইছোঁ। আমি ক'ৰ টিম আহিছে? ইয়াত ৰৌতা আহিছে। যদিওবা আমি আনটেন পাতিছিলোঁ, আমি দুখন জিলা ভিত্তিক পাতিছিলোঁ, মানে অবিভক্ত দৰং জিলা, দৰং আৰু ওদালগুৰি জিলা। আমি দৰং আৰু ওদালগুৰি জিলাৰ ব্যাপক সঁহাৰি পাইছোঁ। খুদৰ ডুমুনচুকী চিপাঝাৰৰ পৰা ৰৌতা মাজবাদলৈকে, টংৰাৰ পৰা কলাইগাঁওলৈকে, খতৰালৈকে গোটেইখিনি ৰাইজৰ সহযোগিতা পাইছোঁ, খেলুৱৈ পাইছোঁ আৰু এখন উন্নত মানৰ খেল আজি অনুষ্ঠিত হোৱা বুলি নিজকে ধৰিব পাৰিছোঁ। কিমান হ'লে কিমান টীম জইন হৈছে এতিয়ালৈকে? আমাৰ 42 কিমান আহিলে, 34 জইন হৈছে। কলাইগাঁৱৰ পৰা যদুমণি নাথৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।